কি কাম পুরুষে এবাৰ করে আর মহিলা সকলে বারবার করে কি এনেকা বস্তু আছে যেটু ফ্রিজত রাখিলে গরম হয়ে থাকে আপনি তো বিশেষকে জানিবল কি হাতির কান নাই দুখ নকরাকেও মার খাও তাক থিনতাও খিতিতা হ্যালো গাইজ মানে যদি মানে আমার ইউটিউব চ্যানেল সোহান কেচনে আপনার পুনর্বার স্বাগতম জানালো আজি আকৌ লৈ আহিছো আমি আপনার হাতর ভিডিও তেন্তে বলক দেরি নকৰি ভিডিওটো আরম্ভ করো খাটিকে খাটি মর্ম খুটি মারি দিও আজি বলক ভিডিওর গাঠি আপনার নাম তো মোৰ নাম তো রেসমিন সুলতানা প্রাগজ্যোতি ডেকা আপনার শ্রী কবিতা ডেকা হিরণ সিংহ আপনার বরখা মেধি পূর্ণিমা দাস আপনার দীপ্তিমণি দাস ময়ূর রহমান তনুজ বরবরুয়া ঠিক আছে আমি দুটা হাতর দিই আপনার ঠিক আছে না ঠিক আছে গাইস আমার প্রথম হাতরটা হল কি হাতির কান নাই কি হাতির কান নাই গুয়াহাটি গুয়াহাটি হয় গাইস অ্যান্সারটা হচ্ছে গুয়াহাটি প্রথম অ্যান্সারটা পাইছে বারো হেরাই গলে বিচারি ফুরু বিচারি পালে এড়ি থৈ আহো কি হব পারে হেৰাই গলে বিচাৰি ফুৰো আৰু বিচাৰি পালে এৰি থৈ আহোঁ কিবা হিন্দী অকণ ভাবকচোন তাৰপিছত মই হিন্দী আছোঁ বাৰু আকৌ এবাৰ কৈছোঁ দেই হেৰাই গ'লে বিচাৰি ফুৰো বিচাৰি পালে এৰি থৈ আহোঁ মানে আমি হেৰাই গ'লে বিচাৰি থাকোঁ আৰু বিচাৰি যদি পাই যাওঁ এৰি থৈ গুচি আহোঁ হিন্দিলে গমে পাই যাব ক'ৰবাত গ'লে আমি বিশেষকে কি হ'ব পাৰে ক'ৰবাত গ'লে কেতিয়াবা হয় মানে ক'ৰবাত গ'লে আমাৰ কেতিয়াবা হয় এনেকুৱা হেৰাই গ'লে বিচাৰি থাকোঁ আৰু বিচাৰি পালে এৰি থৈ আহোঁ ইমান এনজয়মেণ্ট নহয় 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 আৰু অকণমান ক'ৰবাত গ'লে আমি কেতিয়াবা ক'ৰবাত যাওঁ ন কেতিয়াবা আমাৰ আমাৰ লগত এনেকুৱা হয় যে আমি বস্তুটো হেৰাই যায় তাৰপিছত আমি বিচাৰি থাকোঁ তাৰপিছত আকৌ বিচাৰি পেলাই আমি আকৌ এৰি থৈ আহোঁ নাই ঠিক আছে মই কৈ দিছোঁ ৰাস্তা ঘাট আমি কেতিয়াবা ৰাস্তা পাহৰি নাযাওঁ জানো ক'ৰবাত গ'লে ৰাস্তা পাহৰি যাওঁ তাৰপিছত বিচাৰি বিচাৰি থাকোঁ পালোঁ তাৰপিছত আকৌ এৰি থৈ গুচি আহিলোঁ কি কাম পুৰুষে এবাৰ কৰে আৰু মহিলাসকলে বাৰ বাৰ কৰে কি কাম পুরুষে এবার করে আর মহিলা সকলে বারবার করে তো মানে মানে চিন্তা করছো কি হব পারে পুরুষে এবার করে আর মহিলা সকলে বারবার করে মানে হেৰি অলপ চিন্তা কৰো কি হব মই হিন্দীলে আপোনালোকে গমে পাই যাব মানে হিন্দী জানো কি কয় গাইছ হিন্দী জানো ঠিক আছে মই প্ৰথমবাৰ প্ৰথমৰ কাৰণে হিন্দী দি আছোঁ বিয়াৰ সময়ত মানে পুৰুষে কি মানে মহিলাক কি কি লগাই দিয়ে বাৰু মেকআপ পুৰুষে মেকআপ লগাই দিয়ে জানো সেন্দুৰ সেন্দুৰ হয় গাইছ এন্সাৰটো হ'ল সেন্দুৰ কাৰণ পুৰুষে এবাৰহে লগাই দিয়ে তাৰপিছত মহিলাবোৰতো মানে লগাই থাকে দুখ নকৰাকৈও মাৰ খাওঁ তাক থিনতাও খিতিতাও ভুল নকৰাকৈও মাৰ খাওঁ তাক দিনাদিন খিতিতাও ঢোল বা তবলা হয় হয় আনসারটো হৈছে ঢোল বা তবলা পাৰিছা দেখোন আমাৰ সেকেন্ড হাতৰটো হ'ল কি পাণৰ ঠাৰি নাই কি পাণৰ ঠাৰি নাই কি পাণৰ ঠাৰি নাই কি পাণৰ ঠাৰি নাই অলপ চিন্তা কৰোঁ কি পাণৰ ঠাই নাই আমি খোৱা বস্তুৱে হয় কিন্তু খোৱা বস্তুৱে হয় কি পাণৰ ঠাই নাই কি পাণৰ ঠাই নাই নাজানো ঠিক আছে বাৰু মই কৈ দি আছোঁ এঞ্চাৰটো মই কৈ দিওঁ ন এঞ্চাৰটো জলপান জলপানৰ ঠাই নাই তাকেতো আমি খাই থাকোঁ নহয় জলপান চলিয়ে থাকে জলপান আমি জলপান খাওঁ তাৰ ঠাই নাই নহয় এনেকুৱা কি ৰং আছে যি ছবি আঁকিব নোৱাৰি সেই ৰংটো দি ছবি আঁকিব নোৱাৰি কি ৰং ৰং কি ৰং দি ছবি আঁকিব নোৱাৰি কালাৰে নহয় সেইটো কি ৰং দি ছবি আঁকিব নোৱাৰি
অলপমান হিন্দী দিছোঁ। জগাৰ জাগাৰ নাম হ'ব। কি হ'ব পাৰে তুমিও ভাবা অকণমান। কি হ'ব জাগাৰ নাম হ'ব কিন্তু এৰে বুলি নহয় কি ৰং দি ছবি আঁকিব নোৱাৰি। ঠিক আছে মই কৈ দিছোঁ আনচাৰটো দৰং। দৰং দি জানো ছবি আঁকিব পাৰিম। দৰং আনচাৰটো হৈছে দৰং। ঠিক আছে বাৰু আমাৰ ছেকেণ্ড হাথৰটো হ'ল কি দৈ টেঙা নহয়। কি দৈ টেঙা নহয়? দৈ মানে একচুৱেলি খোৱা দৈটো নহয়, এইটো খোৱা দৈ নহয়। কি দৈ টেঙা নহয় সেইকাৰণে কৈছে কি দৈ টেঙা নহয়। মংগলদৈ মংগলদৈ এনচাৰটো মংগলদৈ হয় মংগলদৈ। ছেকেণ্ডটো কৈছোঁ কি এনেকুৱা বস্তু আছে যিটো ফ্ৰিজত ৰাখিলেও গৰম হৈ থাকে। আপুনিতো বিশেষকৈ জানিব লাগে। ফ্ৰিজত ৰাখিলেও গৰম হৈ থাকে হয় গৰম মছলা পাৰিছে তেওঁ গৰম মছলা। বাইদেউ আমাক বহুতখিনি টাইম দিছে তো তাৰ বাবে আমাৰ ফালৰ চকলেট দিছোঁ তেওঁ। তেওঁলোকে আমাক ইমানখিনি সময় দিছে তাৰ বাবে ধন্যবাদ জনাইছোঁ। থেংক ইউ দেই দুজনকে। তো গাইজ বাইদেউহঁতে বহুতখিনি ট্ৰাই কৰিছে তো তাৰ কাৰণে আমাৰ ফালৰ পৰা চকলেট দিছোঁ এওঁলোকক। চকলেট গোটেইকেইটাকে দিছোঁ দেই এজনকে দিছোঁ। ঠিক আছে থেংক ইউ ধন্যবাদ। তেওঁলোকে আমাক ইমানখিনি সময় দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ। থেংক ইউ গোটেইখিনি থেংক ইউ দেই। আজিৰ হাতৰ ভিডিঅ'ত আপোনালোকে কেনেকুৱা পালে যদি ভাল পালে তেনেহ'লে কমেণ্ট এটা এৰি দিব, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। তো লগ পাম নেক্সট এটা এনেকুৱা ধুনীয়া হাতৰ লগত। তো বাই বাই আজিলৈ জয় অসম।